আজি মোৰ লগত উপস্থিত আছে এগৰাকী জুবিন প্ৰেমী, কিন্তু তেখেতে অটো চলাই জীৱন নিৰ্বাহ কৰে যদিও তেওঁ এগৰাকী খুবেই জুবিনদা প্ৰেমী আৰু তেখেতে জুবিন গাৰ্গক বহুত ভাল পায়। নিশ্চয়কৈ তেখেতৰ পৰা আমি আজি তেওঁৰ মনৰ অনুভৱখিনি জানিবলৈ নিশ্চয় চেষ্টা কৰিম। নমস্কাৰ। নমস্কাৰ। আপোনাৰ নামটো কি হয়? মোৰ নাম জিতু আচাৰ্য হয় আৰু এনেকুৱা অটো চলাই আছোঁ বৰ্তমান, আৰু মাজে এনেকুৱা গানো গাওঁ হয়, আৰু বাকী এনেকুৱা পইচাৰ ফালৰ পৰা এইকাৰণে আগুৱাই যাব পৰা নাই আৰু সেইখিনিয়ে আৰু। আপুনি জুবিনদাক মানে পুৰা ফ'ল' কৰে নহয় জানো? হয়, জুবিনদাক মই বহুত ভাল পাওঁ হয়, আৰু জুবিনদাৰ নিচিনা আৰু হ'বতো নোৱাৰোঁ, কিন্তু গান গাব বিচাৰোঁ আৰু হয়, জুবিনদাৰ নিচিনা গোটেইখিনি ভাল লাগে আৰু। জুবিনদাক জুবিনদাক লগ পাইছেনে নাই আজিলৈকে? জুবিনদাক এনেই লগ পাইছোঁ, কিন্তু এনেকুৱা ওচৰত গাব পোৱা নাই জুবিনদাৰ লগত। মন আছেনে নাই? বহুত মন আছে জুবিনদাৰ ওচৰত গান গাবৰ কাৰণে। মই কিন্তু আপোনাৰ হাতত ভালেখিনি টেটু দেখিছোঁ। মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্টক মই তেওঁক অনুগ্ৰহ কৰিছোঁ তেখেতে যাতে দেখায়। আপুনি জুবিনদাৰ নিচিনাই টেটু বনাব বিচাৰে নেকি বাৰু? জুবিনদাৰ নিচিনা টেটু নহয়, তাৰমানে মই আগতে এনেকুৱাই আগৰ পৰাই বনাইছোঁ, সৰুতে বনাইছিলোঁ হয় হয়, আৰু মন যায় আৰু জুবিনদাৰ নিচিনা হ'ব কাৰণে হয় হয় হয়। তেওঁ এজন পেচাত অটো চালক, কিন্তু অটো চলোৱাৰ মাজতে তেওঁ সংগীতৰ সাধনা কৰে আৰু জুবিন প্ৰিয়, আৰু জুবিনদাৰ গানসমূহ তেওঁ অনবৰতে মুখত গুণগুণাই থাকে। ইমান কৰ্মব্যস্ততাৰ মাজতো আপুনি সংগীতক কেনেকৈ আঁকোৱালি লৈছে? আপুনি কেতিয়াৰ পৰা আপোনাৰ ইয়াৰ সংগীতক আঁকোৱালি লৈছে? কাৰণ মই সৰুৰ পৰাই গান গাওঁ, বহুত সৰুৰ পৰাই গান গাওঁ, ক্লাছ ফ'ৰৰ পৰা এনেকুৱা গান গাওঁ মই, আৰু কিছুমান বিহু মঞ্চত এনেকুৱা চাই থাকোঁ, চাই চাই মানে ভাল লাগে, যাতে মই মানে ষ্টেজত গান গাব মঞ্চ এখনত মানে গান গাবৰ কাৰণে বিচাৰোঁ আৰু। এনেকৈ দেখি দেখি মানে আৰু কোনোবাই গীটাৰ বজাই থাকিলে তেওঁৰ ওচৰত যাই চাই থাকোঁ, মানে এনেকুৱাই মনটো মানে তাতে গানতে গুচি গ'ল আৰু সৰুৰ পৰাই। তেনেকুৱা ধৰণৰ কোনো আপুনি প্ৰশিক্ষণ নাই লোৱা, কিন্তু বেলেগৰ পৰা দেখিয়ে, বেলেগৰ পৰা শিকিয়ে, বেলেগৰ পৰা শুনিয়ে, নিজৰ মুখত গুণগুনাই আজি এইখিনি আপুনি পৰ্যায় পাইছেহি? হয় হয়। তেনেকুৱা ধৰণৰ কোনো সুবিধা নাই পোৱা নেকি আজিলৈকে? আজিলৈ এনেকুৱা কোনো সুবিধা পোৱা নাই, আৰু এনেকুৱা এনেই বিহুত মই দুটা তিনিটা এনেই প্ৰগ্ৰাম কৰিছিলোঁ, আৰু বেলেগ একো মানে পোৱা নাই আৰু, ঘৰতে এনেই গাই থাকোঁ আৰু। আপুনি ইয়াত কিমান বছৰ হ'ল? আপোনাৰ ঘৰ প্ৰকৃত ঘৰ ক'ত? মোৰ একচুৱেলি মোৰ ঘৰ ইয়াতে, মোৰ জন্ম ইয়াতে গান্ধীবস্তিতে, ইয়াতে আছোঁ সৰুৰ পৰা। হয়। আপোনাৰ পৰিয়ালত কোন কোন কেনেকৈ আছে? ঘৰত মোৰ মা, দেউতা, দেউতা চুৰি ঢুকাইছে, দেউতা নাই, মা আছে, দাদা আছে, আৰু ভণ্টি এটা আছে, আৰু মই আছোঁ। চিৰযুগমীয়া গীত বহুত আছে জুবিনদাৰ নহয় জানো? গতিকে আপোনাৰ সকলোতকৈ যিটো ফেভাৰেট গান হয় কি হয়? জুবিনদাৰ গোটেইখিনি ভাল লাগে, চব গানেই ভাল লাগে, আৰু মই ঠিক আছে মই জানো জানো গীতটি গাব লাগিছোঁ জুবিনদাৰ। হয়। হাঁহিবলে শিকিলে তোমাৰে যে উঠোঁতে সঘনে সপোনে তোমাতে উমলো জীৱনে মৰণে তোমাকে সামৰো প্ৰীতিৰে নাজৰিনে তোমাকে বান্ধো জানো জানো ময়ো জানো তোমাৰ হিয়া ময়ো চিনো হিয়াৰ কথা ময়ো শুনো চকুত মায়া ময়ো শুনো। ধন্যবাদ। অতি সুন্দৰ কণ্ঠ আপোনাৰ, ইমান ধুনীয়াকৈ গাইছে, মানে খুব মই অন্তৰ্মুগ্ধ হৈছোঁ আপোনাৰ গানটো শুনি পেলাই। আৰু বাকী জুবিনদাই যিখিনি এতিয়া বৰ্তমান কাম কৰি আছে, আপুনি জুবিনদাক কি আহ্বান জনাব বিচাৰিব? জুবিনদাক ক'ব খুজিছোঁ, জুবিনদাক সদায় ভালকৈ থাকক, আৰু জুবিনদাক ভগৱানে যেতিয়া যদি বচাই ৰাখক, কাৰণ জুবিনদাক সদায় গান গাই থাকক আৰু সদায়
ভালকে কাম করে যাক। জুবিন দা যে অকল যুব প্রজন্ম হার্ট থ্রপ অকল তেনেকুৱা নহয়, কিন্তু অকল অসমৰ যুবক যুবতীৰ কাৰণে কিন্তু জুবিন দা এজন অভিভাৱকো হয়। গতিকে সকলো সন্তানে বিচাৰে যে নিজৰ অভিভাৱকজন সুস্থ শৰীৰে থাকক, ভালকে থাকক। গতিকে জুবিন দাৰ যেহেতু মাজতে কিছু গা বেয়াও আছিলে, গতিকে তেখেতে এতিয়া ভালেখিনি আগতকৈ আৰোগ্য হৈছে। গতিকে জুবিন দাই যিখিনি নতুন কাম আৰু কৰিবলৈ গৈ আছে তেওঁৰ প্ৰতি কিবা শুভেচ্ছা বাৰ্তা আপুনি দিব বিচাৰিব নেকি? জুবিন দাই মই ক'ব খুজিছোঁ, জুবিন দাই ভালকৈ থাকক, ভগৱানে ভালে ৰাখক জুবিন দাক, এইখিনিয়ে লাগে। কাৰণ জুবিন দা মানে বহুত ভাল লাগে, জুবিন দা মানে জুবিন দা ভগৱান বুলিয়ে ক'ব পাৰি গানৰ। কাৰণ জুবিন দাৰ নিচিনা মই গান গাব বিচাৰোঁ, বা আৰু জুবিন দা গোটেইখিনি কাম কৰক, ভালে ভালে কৰক, তাকে জুবিন দাক ক'লোঁ আৰু। সকলোৱে জানে জুবিন দা বুলি ক'লে সকলোৱে এটা সকলোৱে হৃদয়ত বাজি উঠা এটা চিৰযুগমী এটা গান জুবিন দা নামটো। জুবিন দাক কি ক'ব আপুনি, জুবিন দাৰ লগত কিবা কৰাৰ আপোনাৰ সপোন আছে নেকি? জুবিন দাৰ লগত কাম কৰিব বহুত আশা আছে সৰুৰ পৰাই, আৰু জুবিন দাৰ লগত গান গাবও মন আছে। সেইটো কাৰণে জুবিন দাক কৈছোঁ, যদি জুবিন দাই অলপ চাই বা মোক মাতে বহুত সুখী হ'ম মই, কাৰণ মোৰ সপোনটো পূৰা হ'ব আৰু মোক। থৈ চাবলে লাহে লাহে ওচৰ পাবলে কাষে কাষে খোজ দিবলে মন যায় মন যায় মন যায়। ধন্যবাদ। জুবিন ফেন ক্লাব বা জুবিন দাই যদি চাই আছে তেওঁক নিশ্চয় আমি অনুৰোধ জনাম দানিউজ প্লাছ তৰফৰ পৰা, তেওঁক এবাৰ মাতক। আৰু খুব সুন্দৰ কণ্ঠ তেওঁ আমাক ইতিমধ্যে জনাইছে, তেওঁ জুবিন দাৰ সৈতে গান গোৱাৰ বহুত সপোন আছে।